Hello guys, সকলোকে স্বাগতম জানাইছো মোৰ অন্য এটা ভিডিঅলৈ আশা কৰো সকলোৱে ভাল আৰু মোৰো ভালেই এতিয়া আমি গৈ আছো গুলিয়াজান ভবানী মার্কেট বেটিৰ অন্নপ্রাশনৰ বজাৰ কৰিবলৈ যিহেতু তাৰ কালিলৈ অন্নপ্রাশন আছে ইমান গৰম পৰিছে নহয় গৰমে মানুহক একদম জুৰুলা কৰি পেলাইছে তথাপিও এনেকুৱা গৰমতে আহিব লগা হৈছে বজাৰলৈ এফালে গুখানি এফালে বেটা মানুহ যিহেতু তার এক্সাম আছে সেই কারণে রাতে আহিব নোৱাৰো আপোনালোকে ভিডিওটো এয়া এনায়েকো আহিলে এতিয়া যিহেতু কালি অন্নপ্রাশন সেইটো কারণে এনায়েকে আজি আগদিনাই আহিলে আৰু বেটিক লৈ আছে তাই খেলাই আছিলে মই অলপ ভিডিও কৰি থৈ দিলোঁ আজি হৈছে নেক্সট ডে কালি ভিডিওটো কন্টিনিউ কৰা নহল কাৰণ বহুত ৰাতি হৈ গ'ল আৰু বেটিও আমনি কৰিলে এতিয়া আকৌ আৰম্ভ কৰি দিছোঁ ভিডিঅ'টো এইফালে আমাৰ গোখানি পানী খাই আছে তাই বহুত ব্যস্ত আছোঁ যিহেতু আজি বেটিৰ অন্নপ্রাশন ব্যস্ততাৰ মাজতো ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ যিহেতু বহুতখিনি আয়োজন কৰিবলগীয়া হৈছে 12টা বজাৰ আগতে খোৱাব লাগে নিয়ম অনুসৰি তো কি কি পাৰোঁ ভিডিঅ'টো দেখাবলৈ চেষ্টা কৰিম আপোনালোকে অলপো স্কিপ নকৰাকৈ চাই থাকিব সব ভিডিও পাই দিয়া ভালকে বিশাল বাতিটো বিশাল বাতি দাদা
এতিয়া মোৰ লগৰ দুজনী আহিছে, বেষ্ট ফ্ৰেণ্ড। এইফালে বেটীৰ লগত খেলি আছে, এইফালে সৰু বাইদেউ, তাই যাবলৈ ওলাইছে ঘৰলৈ, ৰাতিপুৱাই অহা, এতিয়া যাবলৈ ওলাইছে আৰু। এইফালে বেটা যোৱাৰ পিছতে আহিল মোৰ আৰু এজনী লগৰ, তাইও মোৰ বেষ্ট ফ্ৰেণ্ড হয়, বহুত ভাল লগৰ হয়। আজিৰ ভিডিঅ'টো ইমানেই আছিল, যদি চাই ভাল লাগিলে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। আকৌ নতুন এটা ভিডিঅ'ত সকলোকে লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই। শেষত দুকপিমান ফটো দিছোঁ অন্নপ্ৰসন্নৰ।